নিয়মীয়া ভিউৱাৰ্ছে ইণ্ডিয়ান পলিটিৰ ওপৰত এটা ভিডিঅ' কৰাৰ কাৰণে অনুৰোধ জনাইছিলে আৰু তেওঁৰ অনুৰোধটো ৰক্ষা কৰি আজি আপোনালোকলৈ আগবঢ়াইছোঁ অন্য এটা নতুন ভিডিঅ' বিষয় ইণ্ডিয়ান পলিটি। আৰু মই আশা ৰাখিছোঁ ভিডিঅ'টোৱে আপোনালোকক যথেষ্ট উপকৃত কৰিব আৰু লিখিত পৰীক্ষা এটাত ইণ্ডিয়ান পলিটি কোনবিলাক বিষয়বস্তু আহে, কেনেকুৱা এৰিয়াৰ পৰা কুৱেশ্যনবিলাক আচলতে আহে, এই গোটেই কথাখিনি সামৰি ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। আৰু লগতে অন্য এজন ভিউৱাৰ্ছে তেওঁ কমেণ্ট ছেকশ্যনত কৈছিল আছাম পলিটিৰ ওপৰত ভিডিঅ' লাগে বুলি, আৰু ইতিমধ্যে আপোনালোকে অৱগত আছাম পলিটিৰ ওপৰত দুটা ভিডিঅ' অলৰেডি আপলোড কৰা হৈছে। গতিকে তেওঁক অনুৰোধ জনাইছোঁ, আমাৰ ডেছক্ৰিপশ্যন বক্সত লিংকবিলাক শ্বেয়াৰ কৰা আছে, লিংকসমূহত গৈ তেওঁ আছাম পলিটিৰ ওপৰত চাব পাৰিব। ফাৰ্ষ্ট কুৱেশ্যন, 1946 চনৰ 29 আগষ্টত ডক্টৰ ভীমৰাও আম্বেদকাৰৰ নেতৃত্বত সংবিধান লিখিবলৈ 7জনীয়া সদস্যক লৈ এখন খচৰা কমিটি গঠন কৰা হৈছিল। উক্ত কমিটিত থকা একমাত্ৰ উত্তৰ পূৰ্বৰ প্ৰতিনিধি কোন আছিল? ইয়াৰ অপশ্যনসমূহ হ'ল এ তৰুণৰাম ফুকন, বি নবীন চন্দ্ৰ বৰদলৈ, চি সৈয়দ মহম্মদ ছাদুল্লাহ, ডি গোপীনাথ বৰদলৈ। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি সৈয়দ মহম্মদ ছাদুল্লাহ। আৰু তেওঁ আছিলে ব্ৰিটিছে চাৰ উপাধি প্ৰদান কৰা অসমৰ প্ৰথমজন ব্যক্তি। তেওঁ মুছলিম লীগৰ প্ৰতিনিধি আছিল, লগতে স্বাধীনোত্তৰ ভাৰতৰ পৰাধীন অসমৰ প্ৰথম মুখ্যমন্ত্ৰী আছিল। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 2, ভাৰতীয় সংবিধানৰ প্ৰথমটো সংশোধন ফাৰ্ষ্ট এমেণ্ডমেণ্ট কিমান চনত কৰা হৈছিল? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল অপশ্যন এ 1948 চন, অপশ্যন বি 1949 চন, অপশ্যন চি 1950 চন আৰু অপশ্যন ডি 1951 চন। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে 1951 চন। 1951 চনৰ 12 মে'ত ভাৰতৰ প্ৰথম সংবিধান সংশোধনী বিলখন সংসদত গৃহীত হৈছিল আৰু 18 জুনত ভাৰতবৰ্ষৰ ৰাষ্ট্ৰপতিয়ে স্বাক্ষৰ কৰে। আৰু উক্ত সংশোধনীত ভূমিৰ পুনৰ সংস্কাৰ, ন্যায়িক সমীক্ষা, বাক স্বাধীনতা আৰু আন্তঃদেশীয় বাণিজ্যৰ বিষয়ে অন্তৰ্ভুক্ত আছিল। কুৱেশ্যন নম্বৰ 3, বাজেট শব্দটো ভাৰতৰ সংবিধানৰ কোনটো অনুচ্ছেদত উল্লেখ আছে? আৰু ইয়াৰ অপশ্যনসমূহ হ'ল অনুচ্ছেদ 122, অপশ্যন বি 280, অনুচ্ছেদ 280, অপশ্যন চি 360 আৰু অপশ্যন ডি ওপৰৰ এটাও নহয়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি ওপৰৰ এটাও নহয়। বাজেট শব্দটো ভাৰতৰ সংবিধানৰ ক'তো উল্লেখ নাই। আৰু মাত্ৰ এটা কথাই আছে যে 112 নং অনুচ্ছেদত এটা কথা উল্লেখ কৰা হৈছে যে দ্য এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট বুলি এটা কোটেশ্যন আছে, আৰু সেইটোৱে ভাৰতবৰ্ষৰ বাজেট প্ৰক্ৰিয়াটোৰ কথাকে ইনডাইৰেক্টলি হিণ্ট দিছে। গতিকে ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি ওপৰৰ এটাও নহয়। কিন্তু আপোনালোকে 112 নং অনুচ্ছেদটো মনত ৰাখিব, তাত বাজেটৰ বিকল্প হিচাপে দ্য এনুৱেল ফাইনেন্সিয়েল ষ্টেটমেণ্ট শব্দাংশ আছে। আৰু লগতে বাজেট শব্দটো ফৰাচী ভাষাৰ পৰা আহিছে, যাৰ অৰ্থ হৈছে চামৰাৰ বেগ, যিহেতু এইটো সময়ত ভাৰতবৰ্ষৰ লোকসভাত বাজেট উত্থাপন হৈছে। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 4, ভাৰতীয় সংবিধানৰ কোন অংশক সংবিধানৰ শুদ্ধ সংস্কৰণ মিনি কনষ্টিটিউশ্যন আখ্যা দিয়া হয়? অপশ্যন এ প্ৰস্তাৱনা, অপশ্যন বি 42তম সংশোধনী, অপশ্যন চি মৌলিক অধিকাৰসমূহ, অপশ্যন ডি উচ্চতম ন্যায়ালয়। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি 42তম সংশোধনী। আৰু 42তম সংশোধনী ভাৰতৰ সংবিধানৰ এতিয়ালৈকে সৰ্ববৃহৎ সংশোধনী হয়। আৰু 1976 চনত উক্ত সংশোধনীটোৰ জৰিয়তে ভাৰতীয় সংবিধানত বৃহৎ আৰু গুৰুত্বপূৰ্ণ সাল সলনি কৰা হৈছিলে। ইয়াৰ জৰিয়তে সংবিধানৰ প্ৰস্তাৱনাত সমাজতান্ত্ৰিক আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা অন্তৰ্ভুক্ত কৰা হৈছিল, অৰ্থাৎ এইবাৰ ভাৰতৰ প্ৰস্তাৱনাটো সংশোধন কৰা হৈছিলে। লগতে ঐক্যৰ লগত সংহতি শব্দাংশ সংযোজন কৰা হৈছিলে। আৰু পণ্ডিত ঠাকুৰ দাস ভাৰ্গৱে এটা কথা কৈছিলে যে তেওঁ দ্য প্ৰিএম্বুল অফ ইণ্ডিয়ান কনষ্টিটিউশ্যন ৱাজ কল্ড দ্য চৌল অফ দ্য কনষ্টিটিউশ্যন বুলি কৈছিলে। তেওঁ প্ৰস্তাৱনাটোক ভাৰতীয় সংবিধানৰ আত্মা বুলি অভিহিত কৰিছিলে। আৰু লগতে ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাটো প্ৰস্তুত কৰিছিলে পণ্ডিত জৱাহৰলাল নেহৰুৱে। গতিকে এক্সাম পইণ্ট অফ ভিউৰ পৰা ভাৰতীয় সংবিধানৰ প্ৰস্তাৱনাটো বৰ গুৰুত্বপূৰ্ণ বিষয়, গতিকে আপোনালোকে প্ৰস্তাৱনাটো মনত ৰাখিব। নেক্সট কুৱেশ্যন, কুৱেশ্যন নম্বৰ 5, ভাৰতৰ উপৰাষ্ট্ৰপতি হ'বলৈ বয়স ন্যূনতম কিমান বছৰ হ'ব লাগিব? অপশ্যন এ 30 বছৰ, অপশ্যন বি 35 বছৰ, অপশ্যন চি 45 বছৰ আৰু অপশ্যন ডি 50 বছৰ। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন বি 35 বছৰ। আৰু ভাৰতৰ উপৰাষ্ট্ৰপতি দ্বিতীয় সৰ্বোচ্চ সাংবিধানিক পদবী, তেওঁ স্থান ভাৰতৰ ৰাষ্ট্ৰপতিৰ পিছতে হয়। সংবিধানৰ 63 নং অনুচ্ছেদত উপৰাষ্ট্ৰপতি পদৰ বিষয়ে উল্লেখ আছে। সংসদৰ উভয় সদনৰ সাংসদসকলক লৈ গঠিত এক নিৰ্বাচক মণ্ডলীৰ দ্বাৰা পৰোক্ষ ভোটদান প্ৰক্ৰিয়াৰে উপৰাষ্ট্ৰপতি নিৰ্বাচন কৰা হয়। ৰাষ্ট্ৰপতিৰ দ্বাৰা মনোনীত উভয় সদনৰ সদস্যসকলেও উপৰাষ্ট্ৰপতি নিৰ্বাচনত ভোটদান কৰিব পাৰে। কিন্তু এটা কথা মনত ৰাখিব, ৰাজ্যসভা আৰু লোকসভালৈ
ভাৰতৰ ৰাষ্ট্ৰপতিয়ে মনোনীত সদস্যসকলে উপ ৰাষ্ট্ৰপতি নিৰ্বাচনত অংশগ্ৰহণ কৰিব পাৰে, কিন্তু ৰাষ্ট্ৰপতি নিৰ্বাচনত অংশগ্ৰহণ কৰিব নোৱাৰে। ৰাজ্যসমূহৰ বিধানসভাসমূহৰ সদস্যসকলেও উপ ৰাষ্ট্ৰপতি নিৰ্বাচনত অংশগ্ৰহণ কৰিব নোৱাৰে। যিহেতু ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত ভাৰতৰ ৰাজ্যসমূহৰ বিধানসভাসমূহৰ বিধায়কসকলে পাৰ্টিচিপেট কৰে, কিন্তু উপ ৰাষ্ট্ৰপতি নিৰ্বাচনত ভাৰতৰ ৰাজ্যসমূহৰ বিধানসভাসমূহে অংশগ্ৰহণ কৰিব নোৱাৰে। আৰু উপ ৰাষ্ট্ৰপতিৰ কাৰ্যকাল 5 বছৰ, আৰু ভাৰতৰ উপৰাষ্ট্ৰপতি হ'ল ভাৰতৰ উপৰাষ্ট্ৰপতি ৰাজ্যসভাৰ সভাপতি হয়। আৰু ভাৰতৰ প্ৰথম উপৰাষ্ট্ৰপতি আছিলে পণ্ডিত সৰ্বপল্লী ৰাধাকৃষ্ণন। নেক্সট কুৱেশ্যন নম্বৰ 6, ভাৰতৰ প্ৰথমগৰাকী মহিলা মুখ্য নিৰ্বাচনী আয়ুক্ত হ'ল এ ইন্দিৰা গান্ধী, বি মীৰা কুমাৰ, চি সুষমা স্বৰাজ, আৰু অপশ্যন ডি DS ৰামান দেৱী। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি DS ৰামান দেৱী। আৰু ৰিপ্ৰেজেণ্টেশ্যন অফ দ্য পিপল এক্ট অনুসৰি 1950 চনৰ 25 জানুৱাৰীত ভাৰতৰ নিৰ্বাচন আয়োগ গঠন কৰা হৈছিল। 324 নং অনুচ্ছেদত নিৰ্বাচন আয়োগৰ কাৰ্যাৱলীৰ বিষয়ে উল্লেখ আছে। ভাৰতৰ প্ৰথমগৰাকী নিৰ্বাচনী আয়ুক্ত হ'ল সুকুমাৰ সেন। আৰু ভাৰতবৰ্ষৰ 18 সংখ্যক নিৰ্বাচন আয়ুক্তগৰাকী আছিলে হৰিশংকৰ ব্ৰহ্ম। তেওঁ অসমৰ এজন IAS অফিচাৰ আছিল। নেক্সট কুৱেশ্যন নম্বৰ 7, ভাৰতবৰ্ষৰ বৰ্তমান কিমানখন ৰাজ্যৰ বিধান পৰিষদ আছে? এইটো এটা খুব গুৰুত্বপূৰ্ণ প্ৰশ্ন, যিহেতু জম্মু কাশ্মীৰতো আগতে বিধান পৰিষদ আছিল, কিন্তু জম্মু কাশ্মীৰ যেতিয়া কেন্দ্ৰীয় শাসিত অঞ্চল হৈ গ'ল তেতিয়াৰ পৰা তাৰ বিধান পৰিষদ নোহোৱা হ'ল। গতিকে এইটো কাৰণে এক্সাম পইণ্ট অফ ভিউৰ পৰা এইটো দৰকাৰী হিচাপে বিবেচিত হ'ব পাৰে। আৰু ইয়াৰ অপশ্যনসমূহ হ'ল অপশ্যন এ 6খন, অপশ্যন বি 7খন, অপশ্যন চি 8খন, অপশ্যন ডি 9খন, আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন এ 6খন। অৰ্থাৎ ভাৰতবৰ্ষৰ ৰাজ্যসমূহৰ 6খন ৰাজ্যতে বৰ্তমানে বিধান পৰিষদ আছে, আৰু সেইকেইখন হৈছে অন্ধ্ৰপ্ৰদেশ, বিহাৰ, কৰ্ণাটক, তেলেংগানা, মহাৰাষ্ট্ৰ, উত্তৰ প্ৰদেশ। আৰু সংবিধানৰ 169 নং অনুচ্ছেদত ৰাজ্যসমূহৰ কাৰণে বিধানসভাৰ বিধান পৰিষদ গঠনৰ কথা উল্লেখ আছে। আৰু বৰ্তমান ৱেষ্ট বেংগলেও বিধান পৰিষদৰ ডিমাণ্ড কৰি আছে। নেক্সট কুৱেশ্যন নম্বৰ 8, দলৰ কোনখন আয়োগক পঞ্চায়তী ৰাজ ব্যৱস্থাৰ জনক বুলি কোৱা হয়? আৰু ইয়াৰ অপশ্যনসমূহ হৈছে অশোক মেহতা কমিটি, বলৱন্ত ৰায় মেহতা কমিটি, মণ্ডল কমিটি, আৰু লিবাৰহান কমিটি। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন বি বলৱন্ত ৰায় মেহতা কমিটি। নেক্সট কুৱেশ্যন নম্বৰ 9, তলৰ কোনটো পদবীক দেশৰ প্ৰথম আইন বিষয়া ফাৰ্ষ্ট ল অফিচাৰ বোলা হয়? আৰু ইয়াৰ অপশ্যনসমূহ হৈছে এ ৰাষ্ট্ৰপতি, বি মুখ্য ন্যায়াধীশ, চি এটৰ্নি জেনেৰেল, ডি লোকপাল। আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন চি এটৰ্নি জেনেৰেল। নেক্সট কুৱেশ্যন নম্বৰ 10, তলৰ কোনজন ব্যক্তিৰ জন্মদিনটো দেশত সুশাসন দিৱস হিচাপে পালন কৰা হয়? আৰু ইয়াৰ অপশ্যনসমূহ হৈছে এ স্বামী বিবেকানন্দ, বি BR আম্বেদকাৰ, চি APJ আব্দুল কালাম, আৰু অপশ্যন ডি অটল বিহাৰী বাজপেয়ী। আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে অপশ্যন ডি অটল বিহাৰী বাজপেয়ী। প্ৰতি বছৰে তেখেতৰ জন্মদিন উপলক্ষে 25 ডিচেম্বৰত ভাৰতবৰ্ষত সুশাসন দিৱস গুড গভাৰ্নেন্স ডে পালন কৰা হয়। প্ৰিয় ভিউৱাৰ্ছসকল, আপোনালোকে চাই আছে কুইজিং অসম, জনা আৰু জনোৱাৰ এক নিৰ্ভৰযোগ্য নাম কুইজিং অসমে আপোনালোকলৈ অতিৰিক্ত আৰু অতি লাগতিয়াল বিষয়বস্তু আগবঢ়াই আছে, যিসমূহে আপোনালোকৰ লিখিত পৰীক্ষাত যথেষ্ট সহায় কৰিব। আৰু এতিয়াও যিসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব। লগতে আপোনালোকৰ যিসকল বন্ধুৱে লিখিত পৰীক্ষাৰ কাৰণে প্ৰস্তুতি চলাই আছে তেওঁলোকে পোৱাকৈ আমাৰ ভিডিঅ'সমূহ শ্বেয়াৰ কৰিবলৈ অনুৰোধ জনালোঁ। পুনৰ লগ পাম অন্য এটা নতুন ভিডিঅ' নতুন বিষয়বস্তুৰে।